ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বি কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছো আজি আমি বুধৰ দশাত কেতুৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম বুধৰ মহাদশা কেতুৰ অন্তৰ্দশা 11 মাহ 27 দিন 3 দিন কম প্ৰায় 1 বছৰ চলে আৰু দীঘলীয়া সময় আৰু কেতু আৰু বুধ যদি কুষ্টিখনৰ কাৰণে কাৰক গ্ৰহ হয় বলি হয় তেনেহলে জাতকে সদায় এডভান্টেজ পাব আৰু যদি কেতু আৰু বুধ দেৱতা আৰু কেতু দেৱতা মাৰক হয় বলি হয় তেনেহলে জাতকে সদায় তাৰ পৰা প্ৰবলেম পাব চাওক যেতিয়া আমি দশা অন্তৰ্দশা প্ৰেডিক্ট কৰিম মই বাৰে বাৰে কওঁ যাতে আপোনালোকে ভালকে বুজি লয় যে দশা অন্তৰ্দশা প্ৰেডিক্ট কৰিব হলে আগতে যি দুটা গ্ৰহৰ দশা অন্তৰ্দশা চলে কুষ্টিখনৰ কাৰণে কিমান কাৰক গ্ৰহ কিমান মাৰক গ্ৰহ আমি চাব লাগিব তাৰ ওপৰত তেওঁলোকৰ ধৰ্ম কি সহধৰ্মী সম্বন্ধী নে বিপৰীত ধৰ্মী গ্ৰহ ধৰ্ম তেনেকুৱাও চাব লাগিব তাৰ ওপৰত গ্ৰহৰ বলাবল চাব লাগিব গ্ৰহৰ অৱস্থা চাব লাগিব বাল্য অৱস্থাত আছে নে মৃত অৱস্থাত আছে নে যুৱ অৱস্থাত আছে নৱাংশত স্থিতি চাব লাগিব গ্ৰহৰ কেনেকুৱা ভাল নে বেয়া সৎ বলত সৰবৰ্গ সুৰক বৰ্গ শয়নাদি অৱস্থা আদি সকলোবোৰ দিশ যেতিয়া চাম জাগ্ৰত অৱস্থাত আছে নে মুদিত অৱস্থাত আছে যেতিয়া সকলোবোৰ দিশ আমি চালি জাৰি চাম তাৰ পিছত আমি ক'ব পাৰিম যে গ্ৰহ কোনটো পাৰ্টিকুলাৰ গ্ৰহৰ বল আছে নে নাই আৰু যদি কাৰক গ্ৰহ বলি হয় তেনেহলে কুষ্টিখনৰ কাৰণে ভাল আৰু যদি মাৰক গ্ৰহ বলি হয় তেনেহলে কুষ্টিখনৰ কাৰণে প্ৰবলেম আহিব মাৰক গ্ৰহ যদি নিৰ্বলি হয় যিমানখিনি প্ৰবলেম আহিব লাগিছিল সিমানখিনি প্ৰবলেম নাহে আৰু যদি কাৰক গ্ৰহ নিৰ্বলি হয় জাতকে যিমান এডভান্টেজ পাব লাগে সিমানখিনি এডভান্টেজ নাপায় এটো কাৰণে বল কাৰক গ্ৰহক বলি কৰা দৰকাৰ আৰু বলি আপুনি যেনেকৈ নহওক ষ্টনৰ দ্বাৰ মাধ্যমেৰে হওক বা মন্ত্ৰ উচ্চাৰণৰ মাধ্যমেৰে হওক পূজাৰ দ্বাৰাই হওক আমি গ্ৰহ এটাক বলি কৰিব লাগে আৰু মাৰক গ্ৰহক সদায় নিৰ্বলি কৰিব লাগে দান দক্ষিণা আদি কৰি আমি মাৰক গ্ৰহটোক নিৰ্বলি কৰিম এতিয়া হৈ গ'ল যে গ্ৰহ কাৰক গ্ৰহনে ধৰ্ম কি গ্ৰহৰ বল আছে নে নাই তাৰ ওপৰতো আমি নৱতৰা চক্ৰ চাব লাগিব চাওক নৱতৰা চক্ৰত যদি সেই গ্ৰহ দুটাৰ যিটো গ্ৰহৰ দশা চলে আৰু যিটো গ্ৰহ অন্তৰ্দশা চলে তাৰ পৰা নক্ষত্ৰ কাউণ্ট কৰিলে যি নক্ষত্ৰ ওলাব সেইটো যদি 3, 5 আৰু 7 মানে বিপদ পত্যৰী আৰু বধ নক্ষত্ৰ যদি ওলায় তেনেহলে জাতকে কাৰক হলেও ৰিজাল্ট সদায় খুব কম পায় ৰিজাল্টৰ ক্ষেত্ৰত বৰ বেছি প্ৰফিটেবল নহয় জাতক বা জাতিকা সেইকাৰণে আটাইবোৰ দিশ চালি জাৰি চাই লোৱা দৰকাৰ আহক তেনেহলে আজি আমি বুধৰ মহাদশাত কেতুৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰোঁ যে কেতু যদি লগ্ন কুষ্ঠিৰ পৰা লগ্ন মানে জাতকৰ জন্মৰ সময়ত পূৰ্ব দিশত যিটো ৰাশি উদিত হ'ব সেইটোৱে হ'ব লগ্ন আৰু কেতু যদি লগ্নৰ পৰা কেন্দ্ৰত থাকে কেন্দ্ৰ মানে হ'ল 1 4 7 10 আৰু বা কোণত যদি থাকে 1 5 9 যদি থাকে আৰু লগ্নপতিৰ লগত যদি একেলগে গ্ৰহ কেতু যদি জুতি বান্ধি থাকে বা শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে বা শুভ গ্ৰহৰ যদি এখন কেতুৰ ওপৰত দৃষ্টিও থাকে বা ৰাজযোগ কাৰক গ্ৰহ কুষ্টিখনৰ কাৰণে ৰাজযোগ কাৰক গ্ৰহৰ লগত যদি কেতু দেৱতা জুতি বান্ধি থাকে বা দৃষ্টি বিনিময় হৈ থাকে আৰু কোণৰ অধিপতি বা কেন্দ্ৰৰ অধিপতিৰ লগত যদি কেতু দেৱতা একেলগে থাকে বা সম্বন্ধ কিবা স্থাপন হয় যেনে জুতি থাকে দৃষ্টি থাকে তেনেহলে অন্তৰ্দশা কালত জাতক বা জাতিকাই যথেষ্টখিনি শুভ ফল পাব কাৰণ কিয় কেতু দেৱতাই যথেষ্টখিনি শুভ ফল প্ৰদান কৰিব কেনেকুৱা হ'ব জাতকৰ যথেষ্টখিনি ধন লাভ হ'ব অৰ্থ লাভ হ'ব আৰু তেনে জাতকৰ বন্ধুৰ পৰা তেনে জাতকে যথেষ্টখিনি সহায় সাহায্য লাভ পাব সাহস পাব সুখ আৰু তেনে জাতকৰ সুখ বৃদ্ধি হয় বিদ্যাৰ ক্ষেত্ৰত জাতক যথেষ্টখিনি লাভৱান হয় সাফল্য হয় বিদ্যাত সাফল্য লাভ কৰে সন্মান লাভ কৰে সমাজৰ পৰা দেশৰ পৰা আৰু যত যিমান শুভ ফল আছে জাতকে বুধৰ দশা কেতুৰ অন্তৰ্দশাত পাব যদি কেতু দেৱতাৰ ওপৰতহে নিৰ্ভৰ কৰিব ক'ত থাকিব লাগিব কেন্দ্ৰ কোণ নৱমপতিৰ লগত বা পঞ্চমপতিৰ লগত বা যোগকাৰক গ্ৰহৰ লগত জুতি বান্ধি থাকিব লাগিব এই আটাইবোৰ দিশ চালি জাৰি চাব কেতু দেৱতা দশানাথ বুধৰ লগত যদি সম্বন্ধ হৈ থাকে লগ্নৰ পৰা যদি কেন্দ্ৰত থাকে বা কোণত থাকে বা 11 হাউসত যদি থাকে তেনেহলে জাতকৰ
আমি যিখিনি আলোচনা কৰিলোঁ যে বন্ধুৰ সহায় লাভ, ধন লাভ, বিদ্যা লাভ, সেই সকলোবোৰ দিশত জাতকে সদায় শুভ ফল পাব। কেতু দেৱতা দশাপতি বুধৰ পৰা যদি 6th হাউচ, 8th হাউচ বা 12th হাউচত থাকে বা পাপযুক্ত গ্ৰহৰ লগত যদি থাকে, তেনেহ'লে অন্তৰ্দশা কালত তেনে জাতকৰ ঘৰত চুৰিৰ ভয় থাকে, সুখ নিন্দাৰ দ্বাৰা পৰিপূৰ্ণ হৈ থাকে তেনে জাতক, আৰু নিজ সংগ প্ৰাপ্তি হয় তেনে জাতকৰ, নিজ সংগৰ লগত উঠা বহা চলে, পুত্ৰৰ বাবে যথেষ্টখিনি কষ্ট পাবলগীয়া হয়, আৰু চৰকাৰৰ পৰা বা চৰকাৰী বিষয়াৰ পৰা নিৰ্যাতনৰ ভয় থাকে তেনে জাতকৰ। আৰু মনত দেখিব যে কীট পতংগ, যিবিলাক বিষাক্ত কীট পতংগ আছে, সাপ, কুকুৰ, কীট পতংগ আদিৰ পৰা তেনে জাতক সাৱধান হোৱা দৰকাৰ, কাৰণ তেওঁলোকৰ পৰা জাতকে প্ৰব্লেম পাব পাৰে। সাপৰ দংশনৰ ভয় থাকে, কুকুৰে কামোৰাৰ ভয় থাকে। চাওক, কেতু লগ্নৰ দ্বিতীয়ত বা সপ্তমত যদি থাকে, ঠিক আছে, তেনেহ'লে বুধৰ মহাদশাত, কেতুৰ অন্তৰ্দশাত জাতকে যথেষ্টখিনি শাৰীৰিক কষ্ট পাবলগীয়া হয়। আজি আমি বুধ দেৱতাৰ অন্তৰ্দশা, কেতু দেৱতাৰ বুধ দেৱতাৰ মহাদশাত কেতু দেৱতাৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিলোঁ। চাওক, বুধৰ মহাদশা, কেতুৰ অন্তৰ্দশা 11 মাহ 27 দিন চকে চলিব, দীঘলীয়া সময়। সেইকাৰণে যদি কাৰক গ্ৰহ হয়, বলি অৱস্থাত আছে, তেনেহ'লে জাতকে সঁচাকৈ বহুত ভাল ৰিজাল্ট পাব। আৰু যদি কাৰক গ্ৰহ হয়, নিৰ্বলি আছে, তেনেহ'লে গ্ৰহক বল দি আমি জাতকক পূৰ্ণ বেনিফিটটো দিব পৰা যায়। আৰু যদি মাৰক গ্ৰহ বলি হৈ আছে, তেনেহ'লে তেওঁক দান দক্ষিণাৰ পৰা মাৰকতাখিনি দূৰ কৰিব পৰা যায়। আপোনালোকেও এই ফৰ্মুলাবোৰ আপোনালোকৰ কুস্তিত এপ্লাই কৰিব, চাব, তাৰ পৰা ভাল ৰিজাল্ট পাব। নিজৰ জীৱনটোতো ঠিক কৰিব পাৰিব, লগতে ঘৰৰ অন্য লোকৰো আপোনালোকে কুস্তিৰ মাধ্যমেৰে আহিবলগীয়া সময়বিলাক যদি বেছি বেয়া হয় বা ভাল হয়, সেইখিনি অৱগত হ'ব পাৰিব। যোৱাৰ আগতে আপোনালোকৰ ওচৰত ৰিকুৱেষ্ট কৰোঁ, আপোনালোক যদি মোৰ এই চেনেলত নতুন, তেনেহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত এটা সৰু বেল আইকন আছে, সেইটো প্ৰেছ কৰি দিব, যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায়। আৰু যিবিলাক দৰ্শক মোক ফ'ল' কৰি আছে, তেওঁলোকক কওঁ যে মোৰ ভিডিঅ' লাইক কৰিব, শ্বেয়াৰ কৰিব। আপোনালোকে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিলে ময়ো অনুপ্ৰাণিত হওঁ, যাতে নতুন নতুন ভিডিঅ' আপোনালোকৰ সন্মুখত আনিব, বহুত সৰল ভাষাত আনিব পাৰোঁ। ধন্যবাদ।